বিষয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ ভূমি ক্ৰয় কেলেংকাৰী এই ভূমি কেলেংকাৰীৰ বিষয়টোৱে সদন অস্থিৰ কৰিলে বিপাঙত পৰিল বিধানসভাৰ অধ্যক্ষ বিপাঙত পৰিল চৰকাৰী পক্ষ অসুবিধাত পৰিল অসমৰ সংবাদ মাধ্যম সদন উত্তাল হ'ল কিন্তু বাতৰিত তালফাল নালাগিল মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ নাম সাঙুৰ খোৱা ভূমি কেলেংকাৰীক লৈ সোমবাৰৰ দিনটো কেনেদৰে পাৰ হ'ল কাৰ কি ৰূপ দেখা গ'ল এই সন্দৰ্ভত আমাৰ এই বিশেষ প্ৰতিবেদন নমস্কাৰ মই অনিৰ্বাণ আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও অসমৰ ইতিহাসৰ এটা বৃহৎ ভূমি ক্ৰয় কেলেংকাৰী আৰ বি এছ ৰিয়েলটৰ্ছ প্ৰাইভেট লিমিটেড নামৰ কোম্পানীটোৱে গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী ঠাইত অবৈধভাৱে চৰকাৰী চিলিং ভূমি ক্ৰয় কৰাৰ কেলেংকাৰী আৰু এই কেলেংকাৰীৰ অভিযোগ অৱশেষত আহি পালে অসম বিধানসভাৰ মজিয়া আৰ বি এছ ৰিয়েলেটৰ্ছ প্ৰাইভেট লিমিটেডৰ বিৰুদ্ধে উত্থাপিত হোৱা এই ভূমি কেলেংকাৰী যিটো কেলেংকাৰীৰ সৈতে সাঙুৰ খাইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ নাম অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোতে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ নাম সাঙুৰ খোৱা এই ভূমি ক্ৰয় কেলেংকাৰীৰ বিষয় লৈ সদন উত্তাল হ'ল সদন স্থগিত হ'ল নহয় মই কিয় কৰিছো কুমাৰে কিহৰ ওপৰত আনিছে প্ৰস্তাৱটো মুখ্যমন্ত্ৰী ভূমিকলেণকাৰী নহয় জানো মুখ্যমন্ত্ৰী অত্য কমাও কয়

বিৰোধী কংগ্ৰেছে জাননী জাৰি কৰি সভা স্থগিত প্ৰস্তাৱ ৰাখিলে সভা স্থগিত ৰাখি এই কেলেংকাৰী সন্দৰ্ভত আলোচনা কৰিবলৈ বিৰোধীয়ে দাবী কৰিলে কিন্তু মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ নাম সাঙুৰ খোৱা ভূমি কেলেংকাৰীৰ বিষয় লৈ অধ্যক্ষই সভা স্থগিত প্ৰস্তাৱ গ্ৰহণ নকৰিলে বিৰোধীয়ে বাৰম্বাৰ দাবী কৰিছে কিন্তু অধ্যক্ষই এই দাবী মানি নলয় সদন উত্তপ্ত হ'ল বিষয়টোক লৈ একত্ৰিত হৈ বিধানসভাত সৰব হ'ল কংগ্ৰেছ আৰু বিধায়ক অখিল গগৈ লজ্জাজনক কথাটো হ'ল বিধানসভাত আজি এনেকুৱা এটা অৱস্থা দেখা গ'ল যে বিৰোধীয়ে অনা প্ৰস্তাৱো বিধানসভাৰ অধ্যক্ষই পাঠ কৰিব নোৱাৰা অৱস্থা বিৰোধীয়ে অধ্যক্ষক বাৰে বাৰে অনুৰোধ জনাইছে যে প্ৰস্তাৱটো কি আছে পাঠ কৰি দিয়ক কিন্তু অধ্যক্ষই নকৰে মুখত প্ৰস্তাৱটোৰ নামেই নানে আনিবনো কেনেকৈ কাৰণ তাত নাম সাঙুৰ খাই আছে স্বয়ং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নী আৰু সন্তানৰ বিৰোধীৰ দাবীক বলে নোৱাৰি অধ্যক্ষই এটা সময়ত উত্তপ্ত সদন দহ মিনিটৰ কাৰণে স্থগিত ৰাখিলে দহ মিনিটৰ পাছত পুনৰ সদন আৰম্ভ হ'ল বিৰোধীয়ে পুনৰ বিষয়টো উখাপন কৰিলে বিৰোধীয়েও নাচোৰ বান্দা মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমিক্ৰয় কেলেংকাৰীক লৈ আক্ৰমণাত্মক ৰূপ ল'লে বিৰোধীয়ে উপায়হীন হৈ অধ্যক্ষই অৱশেষত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে কথাখিনি ক'বলৈ আহ্বান জনালে আৰু তেনেকৈ প্ৰায় পঁচিছ মিনিট গ'ল লক্ষণীয়ভাৱে আন সময়ত শাসকীয় পক্ষৰ বিধায়কৰ এটা আগ্ৰাসী ৰূপ দেখা যায় অসম বিধানসভাত সেই ৰূপ আজিৰ বিধানসভাত নাই স্বয়ং মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীক লৈ সদন উত্তপ্ত হৈছে বিৰোধীয়ে উত্তপ্ত কৰিছে আৰু সেই সময়ত বৰ বিশেষ আক্ৰমণাত্মক নহ'ল শাসকীয় পক্ষৰ বিধায়ক কেৱল দুই এজনে দুই এটা টুলুঙা মন্তব্য কৰিছে তাৰ বাবে বিশেষ নাই আৰু এটা সময়ত গৈ সদন ত্যাগ কৰিলে বিৰোধীৰ সদস্যসকলে এইবাৰ আহিছোঁ সংবাদ মাধ্যমৰ কথাক লৈ অসম বিধানসভাৰ শীতকালীন অধিৱেশন প্ৰতিবাৰে অসমৰ প্ৰায় প্ৰতিটো টিভি চেনেলে বিধানসভাৰ অধিৱেশনৰ প্ৰতিটো মুহূৰ্তৰ বাতৰি বিস্তৃতভাৱে প্ৰচাৰ কৰে কি ঘটিল কোনে কি ক'লে বাতৰিৰ পাছত বাতৰিৰ অভাৱ নাথাকে বহুতে বিধানসভাৰ পৰা লাইভ কৰে কিন্তু এইবাৰ কি হ'ল সংবাদ প্ৰতিষ্ঠানে কি বাতৰি কৰে সেয়া তেওঁলোকৰ নিজা কথা কিন্তু এইবাৰ চকুত লগা ধৰণেৰে ব্যতিক্ৰম দেখা গ'ল সেইবাবে আমি ক'ব বিচাৰিছোঁ যে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ বিষয় লৈ বিধানসভা প্ৰায় এঘণ্টা ধৰি অচল হৈছে কিন্তু প্ৰায়সংখ্যক সংবাদ প্ৰতিষ্ঠানে এই বাতৰিটো কৰাৰ পৰা বিৰত থাকিল পূৰ্বে বিধানসভা স্থগিত বুলি তালফাল লগাই ব্ৰেকিং নিউজ দিয়া যিসমূহ চেনেল আছে সেই টিভি চেনেলসমূহত ব্ৰেকিং নিউজ এইবাৰ নাই দুই এটাই দিছে কিন্তু সেয়া কেৱল এটা বাতৰি দিবলগীয়া এটা দিবলগীয়া বাবে দিছে সবিস্তাৰে একো নাই সদন ত্যাগ কৰিলে বিৰোধীয়ে তাৰো বাতৰি নাই অসমৰ প্ৰায়বোৰ টেলিভিশ্যন চেনেলত এইবাৰ সেই বাতৰিসমূহ দেখা নগ'ল এটা কথা আমি পুনৰবাৰ উল্লেখ কৰিছোঁ আৰ বি এছ ৰিয়েলিটৰ্ছ প্ৰাইভেট লিমিটেড নামৰ কোম্পানীটোৱে চৰকাৰী ভূমি ক্ৰয় কৰাৰ নামত কেলেংকাৰীৰ অভিযোগ উত্থাপন হোৱাৰ পৰাই অসমৰ প্ৰায়বোৰ সংবাদ প্ৰতিষ্ঠানেই এই বাতৰিটো প্ৰকাশ কৰাৰ পৰা বিৰত আছে এই অভিযোগ সম্পৰ্কীয় বাতৰি প্ৰথমতে তথ্য সহকাৰে প্ৰকাশ কৰিছিল দি ক্ৰছ কাৰেণ্ট আৰু দি ৱায়েৰ নামৰ সংবাদ প্ৰতিষ্ঠান দুটাই আৰু এই বিষয় লৈ কংগ্ৰেছ ৰাইজৰ দল অসম জাতীয় পৰিষদে বাৰম্বাৰ সংবাদমেল সম্বোধন কৰি আছে কিন্তু মাত্ৰ কেইটামানৰ বাহিৰে অসমৰ সংবাদ প্ৰতিষ্ঠানসমূহে এই বাতৰি প্ৰকাশ কৰা নাই বাতৰিটো প্ৰকাশ কৰাৰ পৰা বিৰত আছে আৰু আজি বিধানসভাৰ মজিয়াত বিষয়টোক লৈ উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে কিন্তু তাৰ পাছতো অসমৰ সেইসমূহ সংবাদ প্ৰতিষ্ঠানে বাতৰিটো প্ৰকাশ কৰাৰ পৰা বিৰত থাকিল সদনৰ এই হুলস্থূলৰ ঠিক পাছতেই আৰু এটা আমোদজনক ঘটনা ঘটিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজৰ কক্ষলৈ সংবাদ মাধ্যমক মতাই আনিলে আৰু তেনে সময়তে তেওঁক সাক্ষাৎ কৰিবলৈ আহিল ৰহাৰ কংগ্ৰেছ বিধায়ক শশীকান্ত দাস শশীকান্ত দাসক এখন ভমকা ফুলীয়া গামোচাৰে মুখ্যমন্ত্ৰীয়ে আদৰণি জনালে মুখ্যমন্ত্ৰীৰ ভৰি চুই সেৱা কৰিলে শশীকান্ত দাসে সংবাদ প্ৰতিষ্ঠানৰ বাতৰি ওলাই গ'ল শশীকান্ত দাসে কংগ্ৰেছ এৰি বিজেপিত যোগদান কৰিব সেই সম্পৰ্কীয় বাতৰি ওলালে অসমৰ সংবাদ মাধ্যমত শশীকান্ত দাসৰ মুখত কিন্তু বিজেপিত যোগ দিয়াৰ কথা এবাৰো ওলোৱা নাই মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি ক্ৰয় কেলেংকাৰীৰ বিষয়ক লৈ বাতৰি পৰিৱেশন কৰিব নোৱাৰা সংবাদ প্ৰতিষ্ঠানে কিন্তু এই বাতৰিটো বিৰাট ভালকৈ কৰিছে শশীকান্ত দাসে এতিয়া বিজেপিত যোগ দিব নে নিদিব সেয়া পাছৰ কথা কিন্তু বাতৰিত তাল ফাল লগাই অসমৰ সংবাদ মাধ্যমে সেই বাতৰিটো সুন্দৰভাৱেই প্ৰকাশ কৰিছে এটা দলৰ বিধায়ক এজনে দল সলনি কৰিলে প্ৰথমতে সেই থকা দলটোৰ পৰা পদত্যাগ কৰিব বিধানসভাৰ সদস্য পদ এৰিব আৰু তাৰপাছত আনটো দলত যোগ দিব সেইধৰণেই চলি আছে কিন্তু শশীকান্ত দাসৰ ক্ষেত্ৰত তেনেকুৱা একো হোৱাই নাই কেৱল মাত্ৰ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিছে আন বিধায়কসকলেও কৰে তাতেই সংবাদ মাধ্যমত এটা ডাঙৰ বাতৰিৰ সৃষ্টি হ'ল যিটো সময়ত মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ নাম সাঙুৰ খোৱা এটা ভূমি কেলেংকাৰীৰ বাতৰি বা এটা ভূমি কেলেংকাৰীৰ বিষয় লৈ বিৰোধী সৰব হৈছে আৰু সেইখিনি সময়ত কোনো আগগুৰি নোহোৱাকৈ শশীকান্তৰ দা দাসৰ বাতৰিয়ে প্ৰাধান্য পাইছে আৰু এয়া আছিল আজিৰ দিনটোৰ এটা ডাঙৰ বিষয় যি বিষয়ক লৈ অস্থিৰ হৈছিল বিধানসভা অস্বস্তিত পৰিল বিধানসভাৰ অধ্যক্ষ অস্বস্তিত পৰিল শাসকীয় পক্ষ বিধানসভাৰ বাতৰি পৰিৱেশনত অসুবিধাত পৰিল অসমৰ সংবাদ মাধ্যম আৰু সেয়া হ'ল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকী ভূঞা শৰ্মা আৰু পুত্ৰ নন্দিল বিশ্ব শৰ্মাৰ নাম সাঙুৰ খোৱা আৰ বি এছ ৰিয়েলেটৰ্ছ প্ৰাইভেট লিমিটেডৰ ভূমি ক্ৰয় কেলেংকাৰী প্ৰিয়দৰ্শক আমাৰ ভিডিঅ'টো চাই কেনে পালে অনুগ্ৰহ কৰি কমেণ্টত জনাব আপুনি যদি ফেচবুকত আমাৰ ভিডিঅ' চাই আছে তেনেহ'লে আমাৰ পেজটো অনুগ্ৰহ কৰি লাইক কৰিব আৰু যদি ইউটিউবত আমাৰ ভিডিঅ' চাই আছে তেনেহ'লে আমাৰ চেনেল নৰ্থ ইষ্ট নাও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নমস্কাৰ